দিনৰ পৰা খাম খাম বুলি ভাবি আছিলোঁ এই বস্তুটো। বস্তুটো কি গম পাইছেনে? মই কৈ দিছোঁ, এইটো হৈছে ভেদাইলতা। মানে আমি খোৱা আজি কমচে কম 6-7 মাহমান ওপৰত হৈ গ'ল, খাবই পৰা নাছিলোঁ। 6-7 মাহমানৰ মূৰতহে আজি খাবলৈ পাইছোঁ। মানে খাম আৰু, মিষ্টাৰক ক'লোঁ যে আপুনি লৈ আহিব, আৰু ইয়াৰ লগতে গুটি আলু দি পঠিয়াইছে তেওঁ লগৰ এজনে, তেওঁলোকৰ ঘৰতে কৰা সম্ভৱ। আৰু লগত কিহেৰে মই বনাম এই বস্তুটো, মানে ভেদাইলতাটো, আপোনালোকক মই দেখুৱাই আছোঁ। এইখিনি হৈছে নৰসিংহৰ দালি। আমাৰ ঘৰতে আছে যিহেতু গছ এজোপা, তাৰ পৰা মই ছিঙি পেলাই থৈ দিছিলোঁ দুডালমান, এনেদৰে ঠাৰি মানে দালি, আৰু দালি নহয় বাৰু, আগ বুলিয়ে ক'ব পাৰি, আগ ছিঙি থৈ দিছিলোঁ। আৰু মই বনাম আজি ভেদাইলতাৰ লগত নৰসিংহৰ আগ, আৰু আনিছে লগতে মাছ। এয়া হৈছে মাছ। মাছ অথনি আনিছিলে, মানে অলপ সময় হ'ল অনা, মই ফ্ৰিজত ভৰাই থৈছিলোঁ। এতিয়া ভালেই হৈ আছে বাৰু, ফ্ৰিজত আছে যিহেতু, ধুনীয়া হৈ আছে, একদম ঠাণ্ডা হৈ আছে। এতিয়া মই মাছখিনি ভালদৰে ধুই পখালি লওঁ আৰু এইখিনিও মিক্সিত খুন্দি লওঁ, যিহেতু বৰষুণ আহিছে, নহ'লে লাইনটো কাটি দিব। লাইনটো কাটি দিয়াৰ লগে লগে আৰু জানেই নহয় মিক্সি নচলিব, সেইকাৰণে মই এইখিনি তৎক্ষণাত পিচি লওঁ। আৰু লগতে দি দিম এয়া গোটা জিৰা, তাৰপিছত জলকীয়া আৰু আদা নহৰু, একদম একেলগে পেষ্ট বনাই দিম। আৰু এইখিনি হৈছে মোৰ পেষ্টখিনি। ভাগ্য ভাল যে কাৰেণ্টটো নগ'ল, কাৰেণ্টটো নোযোৱাৰ আগতে মই পেষ্টকণ বনাই ৰেডি কৰি ল'লোঁ। এতিয়া মই মাছ ভজা তেলখিনিতে পিঁয়াজ দি দিলোঁ। মাছ ভজাটো নেদেখুৱালোঁ বাৰু, সকলোৱে যিহেতু মাছ ভাজিব জানেই আৰু, সেইকাৰণে নেদেখুৱালোঁ। আৰু আলু এটা বইল কৰি থৈছিলোঁ, সেই আলুটো ইয়াতে দি দিলোঁ। আলু এটা দিয়াৰ লগে লগে আঞ্জাখন অকণমান গ্ৰেভি হৈ পৰে, সেইকাৰণে দি দিলোঁ। এতিয়া লগে লগে লাইটটো কমি গ'ল, সেইকাৰণে অকণমান আন্ধাৰ হৈ গৈছে, ইয়াৰ বাবে দুঃখিত। আৰু এতিয়া মই পেষ্টখিনি ঢালি দিলোঁ। পেষ্টখিনি ঢালি দিয়াৰ লগে লগে অকণমান মই লৰাই দিছোঁ। আৰু ইয়াত কি কি মছলা এড কৰিম চাওকচোন, জিৰা গুড়ি, আৰু এফালে দিছোঁ অকণমান জালুক, বেছি জালুক দিয়া নাই, যিহেতু মই 3টা জলকীয়া মই পিচিয়ে লৈছিলোঁ অলৰেডি, সেইকাৰণে বেছি জ্বলা হ'লে ভালো নালাগে দিয়কচোন। আৰু এতিয়া মই মাছটো পিচি ইয়াতে দি দিম, 10-15 মিনিটমান উতলোৱাৰ পিছত হৈ যাব। এয়া মোৰ বনাই ৰেডি হৈ গ'ল মাছ আৰু ভেদাইলতাৰ আঞ্জা, ভেদাইলতা আৰু নৰসিংহৰ আঞ্জা, আৰু লগতে আছে মাছৰ কণী। আৰু কেনেকুৱা হৈছে আপোনালোককতো খাই পেলাই ক'বই লাগিব টেষ্টিটো হৈছেনে নাই, তেতিয়াহ'লে চাই থাককচোন। বিশেষকৈ ভেদাইলতাটো মানুহৰ স্বাস্থ্যৰ কাৰণে বিৰাটেই ভাল, খাব লাগে। মানে আমাৰ ইয়াত পায় যদিও মানে বিচৰা নাছিলোঁ, কিন্তু আজি মিষ্টাৰে লৈ আহিলে অলপ মই কোৱাৰ কাৰণে 6-7 মাহমানৰ পিছত খাবলৈ পাইছোঁ, খাই চাইছোঁ। সঁচাই বিৰাটেই টেষ্টি হৈছে। আৰু আপোনালোকক ক'বই নালাগে, নৰসিংহ আৰু ভেদাইলতাৰ চব্জি এনেও খাই বেছি ভাল লাগে। আৰু সঁচাই আজি মই ডাঠিকে কৈছোঁ, বিৰাট টেষ্টি হৈছে চব্জিকণ খাই, মানে আঞ্জাকণ খাই। আৰু আপোনালোকে চাগে বনাব জানেই আৰু, আৰু মই কেনেকৈ বনাওঁ আপোনালোকক আজি দেখুৱালোঁ। আৰু তেতিয়াহ'লে আজিলৈ আহোঁ, বাই বাই।